মৃত্যুঞ্জয় আগলৈও নাযায়, মৃত্যুঞ্জয় পাছলৈও নাযায়। একে ঠাইতে ঘূৰিছে মৃত্যুঞ্জয়ৰ চকা। নাই, নাযায়, কোনোপধ্যেই আগলৈ নাযায়। বেক গিয়াৰ লগাই চালে, দুজনমানে ঠেলা এটাও মাৰিলে, নাই, লৰচৰ নহ'ল। গত্যন্তৰ নেদেখি কলাৰ কেঁচুৱালৈ বোকা পানী কচকি মৃত্যুঞ্জয়ৰ পৰা নামিল প্ৰসূতি। সোণতলী প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰত জন্মগ্ৰহণ কৰা নৱজাতকটিক প্ৰসূতি মাতৃসহ ঘৰত থৈ অহাৰ বাবে আহিছিল 108 সেৱাৰ এইখন এম্বুলেঞ্চ। পিছে সোণতলীৰ পানীখাটি বজাৰৰ পৰা আৰিকাটি বজাৰ হৈ মাহতলী বজাৰ সংযোগী পথত আবদ্ধ হৈ ৰ'ল এম্বুলেঞ্চখন। কাৰণটো নিশ্চয় নক'লেও হ'ব, বোকা। পথৰ নামত গোটেইখন খাল, ডোঙা ডোঙে পানী, পথৰ বোকাত আবদ্ধ হৈ ৰ'ল এম্বুলেঞ্চখন। ঘৰুৱাৰিকাটিৰ পৰা সোণতলী আমাৰ মেইন বজাৰ হয়, এইটো আমাৰ মেইন ৰোডত যদি আমাৰ এনেকুৱা পৰিস্থিতি প্ৰব্লেম হয়, আমি যদি এনেকুৱা প্ৰব্লেম ফেচ কৰিব লাগে তেনেহ'লে হোৱাট ইজ ডেভেলপমেণ্ট? আমি এইটো নিজেই নাজানো যে গভৰ্ণমেণ্টে আমাক ইয়াতে কিমান উন্নত কৰিছে। আজি ইয়াত ফচি আছে, এইখন এটাই ৰিকুৱেষ্ট টু আৱাৰ গভৰ্ণমেণ্ট, তেওঁলোকে সোনকালে এইখন ৰাস্তা ঠিক কৰিব লাগে আৰু আমাক যাতায়াতৰ কাৰণে সুবিধা দিব লাগে। কামটো নহ'লেই ওলাইও যাব নোৱাৰা হ'ল 108ৰ এম্বুলেঞ্চখন। অৱশেষত ৰছী লগাই ল'ৰাৰ পৰা বুঢ়ালৈকে সকলোৱে একেলগে নামিল মৃত্যুঞ্জয় উদ্ধাৰ অভিযানত। মৃত্যুঞ্জয় সাৰিল, কিন্তু কি হ'ব স্থানীয় লোকৰ? কিমান দিন এনেদৰে বোকা পানীৰ পথেৰে সহাৱস্থান কৰিব লাগিব সোণতলীৰ স্থানীয় এই লোকসকলে? সোণতলীৰ পৰা আব্দুল কালাম আজাদ, নিউজ 18, অসম নৰ্থ ইষ্ট।